নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। আপোনালোকে চাই আছে সঞ্জু তো ডাবল জিৰ' বলক। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। সুমিবা সুমিবা চুট মাৰনি চুটুৰ ভাই, সুমিয়ে লোকৰ পইচা খেৰাই খায়। কেলা চুমিও কেলা কম বস্তু নহয়। আগতে কেলা অকল গাখীৰ মন চুৰ কৰিলে, এতিয়া চেপে মাল মাগুৰ। কেলা ই কেলা কম বস্তু নহয়। এতিয়া পাতিবলৈ ওলাইছো আমাৰ জেউৰা পাৰ্ট হোৱা বাইদেউ, বলকচোন চাওঁ বোলে কিবা এটা ফাটিয়ে গ'ল বোলে বাইদেউ। অ' বাইদেউ পাৰ নহবা, কৈছো ফাটি যাব বাইদেউ, কিবা নহবা নমস্কাৰ বন্ধুসকল, ভিডিঅ' যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। নতুনকৈ ভিডিঅ' বনাইছোঁ, ৰোষ্ট কৰিছোঁ, অনলি দুটা ভিডিঅ়। যদি ভাল পাই লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অকণমান লাহে লাহে শিকি আছোঁ আৰু বাগে।